প্ৰলয়ংকাৰী বানে সমগ্ৰ অসমকে বিস্তৰ কৰাৰ পাছত এতিয়া কৃষকসকলে পানীৰ অভাৱত হাহাকাৰ কৰিব লগা হৈছে। ওদালগুৰি জিলাৰ ৰৌতা, জাৰগাঁও, আমিনপাৰা, পানীখাইটি, হিদাখোৱা আদি প্ৰায় 10খন গাঁৱত পানীৰ অভাৱত কৃষকে মূৰে কপালে হাত দিছে। উল্লেখ্য যে মৰাধ্বংসী জলসিঞ্চন বিভাগৰ 2 নং কেনেল প্ৰায় 4 বছৰ ধৰি ভাঙি অন্য দিশে পানীৰ গতি কৰাত বিমূৰত পৰিছে অঞ্চলটোৰ কৃষকসকল। জলসিঞ্চন বিভাগক এই কথা অৱগত কৰি আহিছে যদিও কোনো গুৰুত্ব দিয়া নাই বিভাগটোৱে। আজি আমাৰ এই যিটো কেনেল এতিয়া আমি মেৰামতি কৰি আছোঁ, আজি বিগত 4-5 বছৰ ধৰি প্ৰতি বছৰে বাৰিষা কালতে ভাঙি যায়। চৰকাৰ তথা আমাৰ বিভাগীয় কৰ্তৃপক্ষ এৰিগেশ্যন ডিপাৰ্টমেণ্টৰ সকলো আমাৰ কমিটিৰ মানুহ যায় আবেদন নিবেদন আপত্তি কৰোঁ, এইটো বনাই দিয়ক, ভাল কৰি দিয়ক। আমাৰতো দুখীয়া খেতিয়ক ৰাইজ, ইয়াৰ পৰা আমাৰ হাতীগড়, বালিচিয়া হাবি, ঝাৰগাঁও 1 নম্বৰ ঝাৰগাঁও, আমিনপাৰা, সিধাখোৱা, এই বহুত মানে 9-10টা গাঁৱৰ মানুহে এই ডঙৰ কেনেলত দি খেতি বাতি কৰি জীৱিকা নিৰ্বাহ কৰে। কেনেল পৰিচালনা সমিতিৰ সম্পাদক জিৎ বাহাদুৰ শেট্টিৰ অভিযোগ, বিগত 4 বছৰে উক্ত ভাঙনিখিনি মেৰামতিৰ বাবে বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি বিফল খেতিয়কসকল। এতিয়া আমাৰ যদি এই দুৰ্দশা অৱস্থা হয়, এতিয়া আমাৰ পথাৰবিলাকৰ পানী শুকাই গ'ল, আমাৰ আজি হয়তো আমি অৱগত কৰিছোঁ কিন্তু আজি আমি যোৱা নাই, কিন্তু তেওঁলোকক আজি ৰাতিপুৱাৰ পৰা আমি দেখাও নাই। উপায়ন্তৰ হৈ কৃষকসকলে নিজা গাঁঠিৰ ধনেৰে মেৰামতি কৰে। কেনেল পৰিচালনা সমিতিয়ে SDOক বহুবাৰ অনুনয় বিনয় কৰিও কোনো সুফল নাপালে। আমি 50 টকা, 20 টকা, 10 টকা যোনে যি পাৰিছোঁ উঠাই আমি আজি 100-150 মানুহ লগাই কাম কৰিছোঁ। ফলত অঞ্চলবাসীৰ ক্ষোভ ৰাজ্যৰ জলসিঞ্চন বিভাগৰ ওপৰত। সোণোৱাল চৰকাৰে এইসকল কৃষকৰ সমস্যাৰ সমাধান কৰিবনে? জলসিঞ্চন বিভাগৰ বিষয়া কৰ্মচাৰীসকলে বুজিবনে তেওঁলোকৰ সমস্যা? ব্যুৰো ৰিপৰ্ট, News 24, নৰ্থ ইষ্ট।